Hello students, welcome to my class. During this COVID-19 pandemic, I think you all are doing well at home, and I hope you all remember me. I'm Upasana, and I will teach you a small portion of your economics syllabus. Okay? So, as you all know that there are two units of your economics, but first unit is basic concept of economics. Today, I'm going to teach what is economics and different definition of economics. Okay? So, tumalokor tumaloke sobe jana je tumalokor economics of part 2 duta unit ase. To prothom unit to hol basic concept of economics. Economics sure jehin small that concept thake sekhini bishoy poribo lage. Ar next unit already tumalok sare pohale. Hol. To aji moi tumalokor e first unit to eta small part holo moi poham. तो नेक्स्ट आपको मैं भी क्लास सारे होगा, बट इतिहास अलग अलग प्रॉब्लमों का ने सिर्फ दूसरा क्लास वाला क्लास मौका है, ठीक है सर? तो तुम्हारे लिए एक फर्स्ट यूनिट जो एकदम फर्स्ट मतलब जानने वालों का कंसेप्ट किधर आता है, सर व्हाट इज इकोनॉमिक्स और डिफरेंट डेफिनेशन ऑफ इकोनॉमिक्स. तो तुम्हारे एकदम फर्स्ट मतलब जानने वाले वो व्हाट इज इकोनॉमिक्स का अर्थ विज्ञान की है. हले तो इन्हें इकोनॉमिक्स बुली कोले अमर तुम्हारे इधर के पुआ ना ही करने तुम्हारे को एक में भी आइडिया ना ही बट इकोनॉमिक्स हो इनको आता कंसेप्ट पर इनको आता सब्जेक्ट जितु अमी रखी को खुद था पूरा रखी पुआ लेके अमर लोगों ने ले लिया है. होले तो क्यों हो ऐसे इकोनॉमिक्स तो अमर बुद्धि एस ह्यूमन बिहेवियर की स्टडी करा जितु पार्ट हो इंसॉल्ट अमी को करो से हेतु इकोनॉमिक्स हो बट इतना चुना रातिपा गोटेखि कन्सेप्ट जीखिन मानी रिलेटेड है तुम लोग ह्यूमेन बिहेवियर रिलेटेड है गोटे कन्सेप्ट इकोनॉमिक्स अंडर आए इतना बहुत इनके मत मानी रिलेटेड कन्सेप्ट इकोनॉमिक्स आए असल नस्ट मानी रिलेटेड कन्सेप्ट इकोनॉमिक्स नहे हल तो इतना लाख लगे मैं भारत पढ़ाई जाने फल तुम लोग गम पबा जो इकोनॉमिक्स एट स्मल पर्सन नमल पार्ट नम गोटे लाइफ तो बहुत बेसिक रिलेटेड होगा कन्सेप्ट सबजेक्टे हम इकोनॉमिक्स ठीक है. तो इतना चाव प्रथम व्हाट इज इकोनॉमिक्स हल इतना मैं फर्स्ट कर बस्तु इकोनॉमिक्स इज रिगार्ड एज क्वीन ऑफ सोशल साइंस. इकोनॉमिक्स हल इकोनॉमिक्स समाज विज्ञान और सोशल साइंस क्वीन आख्या दिया है रानी आख्या दिया है. तो इकोनॉमिक्स इज दैट ब्रांच ऑफ सोशल साइंस व्हिच डील विद बिहेवियर एंड इंटरेक्शन ऑफ ह्यूमन एंड हाउ दे वर्क. तो कि होय एजन मानुह जेखिनि बिहेवियर आसे आर तेव केनेडर काम काज करे करे हे गुटेखिनि स्टडी करे इकोनॉमिक्स से होय. तो आरेटा तुमलोके डेफिनेशन आरेटा कथा कओ परस इकोनॉमिक्स इज दैट ब्रांच ऑफ सोशल साइंस which deal with consumer but consumer producer and other behavior of human being. to ethe ki hoy se ekjon manuhor jekhini consumption behavior hoy mane manuhe bostu kina besar logot jorito eta bostu utpadan kora production kora etlakor logot jorito ar eta bostu ami kene dore byabohar koru ei gutte bilakor logot jorito jitu social science of branch hoy setu ekhon ignore. হলে তো তোমালোকে ইমান কমপ্লিকেটেড হৈ পেলাই পঢ়িব নালাগে জাস্ট মই তোমালোকক বুজাইছো তোমালোকে এনেকে জানি থোৱা যে ডে টু ডে লাইফৰ লগত ৰিলেটেড এটা সাবজেক্ট হ'ল ইকনমিক্স. ইকনমিক্সে কি কৰে এজন মানুহৰ হিউমেন বিহেভিয়াৰ এণ্ড তেওঁ কেনেকে ইণ্টাৰেক্ট কৰে আনৰ লগত এই গোটেইখিনি ষ্টাডি কৰা পাৰ্টটো হ'ল ইকনমিক্স. হলে আৰু ইকনমিক্সে এজন মানুহৰ কনজামশ্যন বিহেভিয়াৰ মানে তেওঁ কেনেকে বস্তু কিনা বেচা কৰে प्रडक्शन बिहेवियर मानने के बस्तु प्रड्यूस उत्पादन डिस्ट्रीब्यूशन बिहेवियर मानने क्या बस्तु जो कहीं आने के आनर मजदूर के डिस्ट्रीब्यूट कर निजे के यूटिलाइज कर यूज कर गोटेखी विषय स्टाडी कर पार्टे हम इकोनॉमिक्स हाँ. तो इतना तुम व्हाट इज इकोनॉमिक्स वन मार्क्स कारण देखे पे तो यह पाइबा चाहिए मैं कई गल नेक्स्ट तुम लोग चाह लगे डिफरेंट डेफिनेशन ऑफ इकोनॉमिक्स হলে তো এতিয়া ডেফিনেশন কি হয় যিখিনি ইকোনমিক্স আছে তো যিখিনি অর্থবিদ নীতিবিদ আছে
তো সেইখিনিয়ে ইকোনমিক্সৰ ডিফাইন ডেফিনেশ্যন দিছিলে, ডিফাইন পইণ্টটা দিছিলে। হ'লে তো এই ডেফিনেশ্যনখিনি আমি এটাতে পঢ়িব লাগে, আৰু এই ডেফিনেশ্যনখিনি একজামত 2 মাৰ্কছৰ কাৰণে লিখিবলৈ আহে। তো এতিয়া একদম ফাৰ্ষ্ট ডেফিনেশ্যনটো দিছিলে ইকনমিক্সৰ ফাদাৰ, যাক ইকনমিক্সৰ ফাদাৰ বুলি কোৱা হয়, তেওঁৰ নাম হ'ল এডাম স্মিথ। হ'লে আৰু তেওঁৰ এক ডেফিনেশ্যনটো আগবঢ়াইছিলে এখন তেওঁ ফেমাস বুকত, এন এনকোয়াৰি ইন টু দ্য নেশ্যন এণ্ড কজেছ অফ ৱেলথ অফ নেশ্যন নামৰ এখন ফেমাস বুকত তেওঁ ফাৰ্ষ্ট ডেফিনেশ্যনটো আগবঢ়াইছিলে, প্ৰভাইড কৰিছিলে। সেই ডেফিনেশ্যনটোক ৱেলথ ডেফিনেশ্যন বুলি কোৱা হয়। কিয় কোৱা হয়, তেওঁ ডেফিনেশ্যনটোত কি আছিলে চব মই কৈ যাম। আৰু এই ডেফিনেশ্যনটো তেওঁ প্ৰভাইড কৰিছিলে 1776ত। ভাবা, আজিতকৈ প্ৰায় 300 বছৰ আগত তেওঁ নিজৰ ইকনমিক্স কি হয় তেওঁৰ ডেফিনেশ্যনটো প্ৰভাইড কৰিছিলে। আৰু এডাম স্মিথৰ যাক ফাদাৰ অফ ইকনমিক্স বুলি কোৱা হয়, এডাম স্মিথৰ এই ডেফিনেশ্যনটোৱে হ'ল একদম ইকনমিক্সৰ ফাৰ্ষ্ট ডেফিনেশ্যন। তো এতিয়া এডাম স্মিথে কি কৈছিলে, এডাম স্মিথৰ মতে ইকনমিক্স কি হয়? তো এডাম স্মিথৰ মতে ইকনমিক্স কি হয়, যে ইকনমিক্স হ'ল এনেকুৱা এটা পাৰ্ট বা এনেকুৱা এটা ব্ৰাঞ্চ যি ৱেলথৰ ওপৰত ষ্টাডি কৰে। হ'লে ৱেলথ মানে কি হয়, ৱেলথ মানে অসমীয়াত কোৱা হয় সম্পত্তি, ৱেলথ মানে হ'ল প্ৰপাৰ্টি, ৱেলথ মানে এনেকুৱা কিছুমান এছেট যি আমাক ইনকাম আৰ্ণ কৰাত হেল্প কৰে। হ'লে ৱেলথ গম পোৱা, ৱেলথ কি হয়, এটা সম্পত্তি এটা প্ৰপাৰ্টি, তাক ৱেলথ বুলি কোৱা হয়। তো এডাম স্মিথৰ মতে ৱেলথৰ ওপৰত ষ্টাডি কৰাটোৱে হ'ল ইকনমিক্স। এতিয়া ৱেলথৰ ওপৰত ষ্টাডি কৰা মানে কি, হ'লে এখন ইকনমিত কিমান ৱেলথ আছে, মানে কিমান মানি আছে, তো কিমান প্ৰপাৰ্টি আছে, আৰু সেইখিনিয়ে কেনেকৈ ইকনমিখনৰ মানুহখিনিক চলাই আছে, তো সেইখিনিৰ বিষয়ে ষ্টাডি কৰাটো ইকনমিক্স বুলি কৈছিলে এডাম স্মিথে। হ'লে তো এতিয়া সেই এডাম স্মিথৰ ৱেলথ ডেফিনেশ্যনটো মই তোমালোকক লিখাই দিম। ৱেলথ ডেফিনেশ্যনটো বহুতে ক্ৰিটিচাইজ কৰিছিলে, বহুত ইকনমিক্সে ক্ৰিটিচাইজ কৰিছিলে। তো তেওঁলোকৰ মতে যুঁজ ৱেলথৰ ওপৰত ষ্টাডি কৰাটো ইকনমিক্স হ'ব নোৱাৰে, ইকনমিক্স ইমান এটা স্মল পাৰ্ট নহয় যি জাষ্ট ৱেলথৰ বিষয়ে ষ্টাডি কৰি ৰাখি দিব। হ'লে ইকনমিক্স এটা লাৰ্জ পাৰ্ট হয়। তো তেওঁলোকে কৈছিলে এই এডাম স্মিথৰ যিটো ডেফিনেশ্যন, তো তাত কি হয় যে ৱেলথৰ কথা দিয়া আছে, তো জাষ্ট ৱেলথৰ ওপৰত ষ্টাডি কৰাটো ইকনমিক্স বুলি কোৱা আছে, কিন্তু তেওঁলোকে কৈছিলে যে মানুহৰ মেইন এইমটো কেতিয়াও ৱেলথ হ'ব নোৱাৰে, ৱেলথ আৰ্ণ কৰাটোৱে মানুহৰ মানে মেইন এইম হ'ব নোৱাৰে। তো সেই ৱেলথখিনি আৰ্ণ কৰি কেনেকৈ মানুহে নিজৰ ৱেলফেয়াৰ ইউজ কৰিছে, তো তাৰ বিষয়ে ষ্টাডি কৰাটোহে ইকনমিক্স হয়। হ'লে তো এতিয়া তোমালোকে এটা কাম কৰা, তোমালোকে এডাম স্মিথৰ ডেফিনেশ্যনটো লিখি লোৱা, তোমালোকৰ কাৰণে অকণমান দিগদাৰ হ'ব পাৰে, বুকতো বেছি অলপ দীঘলকৈ আছে, তো এবাৰ লিখি লোৱা, মই যিটো লিখাম তাৰ ওপৰত আকৌ এবাৰ বুজাই দিম, ঠিক আছে? তো জাষ্ট অকণমান ৰ'বা, মই লিখাই দিছোঁ। অকে, তোমালোকে লিখি লোৱা। লিখক ৱেলথ ডেফিনেশ্যন অফ এডাম স্মিথ, ৱেলথ ডেফিনেশ্যন অফ এডাম স্মিথ। আৰু তাৰপিছত অৰ্ডি কুৱেশ্যনটো লিখক, ছে দ্য এডাম স্মিথ ডেফিনেশ্যন অফ ইকনমিক্স। অকে, তো এনচাৰটো লিখক, এডাম স্মিথ which is considered as the father of economics, gets his definition on economics in his famous book, An Enquiry into the Nature, and causes of wealth of nation.
published in 1776. According to him, economics is the science of wealth. Science of wealth, मतलब wealth को study करते हो economics. Okay, paragraph को लिखो. Adam Smith's definition was criticized by several economists. As his definition was based on only wealth. According to them, wealth can never be main aim of human beings. Manhur main aim kethiao wealth ba sampatti hobo nware. It is only means mane resource de. M-E-A-N-S means money resource. It is only means wealth for the resource for sampatti hoy. Of exceeding this. Of exceeding this. Hold. Okay. It is what? Next definition do. যেটা এডাম স্মিথক ক্রিটিসাইজ করলে তারপর এজন ইকোনমিক্স আহিলে যার নামটো হল আলফ্রেড মার্শাল হলে তো আলফ্রেড মার্শালে 1890 চনত প্রিন্সিপল অফ ইকোনমিক্স বলে এখন বুকত তেওঁ নেক্সট ডেফিনেশনটো আগবঢ়ালে যিটো মোস্ট পপুলার ডেফিনেশন বলে ধরা হয় হল তো আলফ্রেড মার্শালে কি কৈছিলে যে আলফ্রেড মার্শালে কৈছিলে যে অকল ইকনমিক্স এডাম স্মিথে কোৱাৰ নিচিনাকে ৱেলথৰ ওপৰত ষ্টাডি কৰাটোৱে ইকনমিক্স নহয় আমি যিখিনি ৱেলথ আমি আৰ্ণ কৰিলোঁ বা যিখিনি ৱেলথ আমি গেইন কৰিলোঁ সেই ৱেলথখিনি হিউমেন বিঙৰ ৱেলফেয়াৰ কাৰণে কেনেকৈ ইউজ কৰিম তো সেই ইউজ কৰাৰ বিষয়ে ষ্টাডি কৰাটো হ'ল ইকনমিক্স হ'ল এনে ছাপ'জ কোনোবা এজন মানুহে লাইফত বহুত বেছি প্ৰপাৰ্টি বা ৰিচোৰ্চ আৰ্ণ কৰিলে হা তো তেওঁ যদি সেই ৰিচোৰ্চখিনি নিজৰ ৱেলফেয়াৰ মানে নিজৰ ভালৰ কাৰণে যদি ইউজ কৰিব নাজানে বা ক'ত ইউজ কৰিব লাগে প্ৰপাৰলি যদি নাজানে তেতিয়াহ'লে তেওঁ সেই ৱেলথখিনি ৰিচোৰ্চখিনি খুব সোনকালে কি হৈ যাবনে যাব তো কি হয় আলফ্রেড মার্শালে কৈছিলে যে তোৰ ৱেলথৰ বিষয়ে ষ্টাডি কৰাটো ইকনমিক্স নহয় ইকনমিক্সে দেখায় যে আমি ৰিচোৰ্চ যদি আৰ্ণ কৰোঁ সেই ৰিচোৰ্চখিনি আমাৰ হিউমেন বিংছৰ ৱেলফেয়াৰ কাৰণে কেনেদৰে ইউজ কৰিম তাক ষ্টাডি কৰাটো হ'ল ইকনমিক্স হ'লনে এতিয়া চোৱা যে এডাম স্মিথে কি কৈছিলে অকল ৱেলথৰ ওপৰত নিজৰ ডেফিনেশ্যনটো দিছিলে তাৰপিছত আলফ্ৰেড মার্শালে ৱেলথৰ লগতে হিউমেন বিঙৰ ৱেলফেয়াৰ কথাটো আনিলে হয়নে ৱেলফেয়াৰ কেনেকৈ কৰিব পাৰি সেই ৰিচোৰ্চখিনি ইউজ কৰি তাৰ কথা আনিলে তো তাৰ কাৰণে আলফ্ৰেড মার্শালৰ যিটো ডেফিনেশ্যন হয় সেই ডেফিনেশ্যনটো ৱেলফেয়াৰ ডেফিনেশ্যন অফ ইকনমিক্স বুলি কয় অকে তো তোমালোকে অকণমান দিগদাৰি পাব পাৰা তো তাৰ কাৰণে মই এবাৰ লিখাই দিছো লিখি লোৱা তাৰপিছত আকৌ এবাৰ মই পঢ়াই দিম লিখা সে দ্য আলফ্রেড মার্শাল ডেফিনেশন অন ইকনমিক্স অর সে দ্য ওয়েলফেয়ার ডেফিনেশন অফ ইকনমিক্স ওকে লিখা ক্যাপিটালিস্ট ইকনমিক্স আলফ্রেড মার্শাল ইন হিজ বুক প্রিন্সিপল অফ ইকনমিক্স published in 1890 put forward a definition of economics based on the principle of welfare so yet ki likha ase ya likha ase se Alfred Marshall jizon as a cambridge economics hoy to teo 1890 teo nijor book khon jikhonor naam hol principle of economics এই বুকখনত এটা ডেফিনেশ্যন আগবঢ়াইছিলে যিটো ডেফিনেশ্যন আছিলে মানুহৰ ৱেলফেয়াৰ ওপৰত বেছ কৰা আৰু সেই ডেফিনেশ্যনটো প্ৰিন্সিপল অফ ৱেলফেয়াৰ ওপৰত আছে হ'লনে ৱেলফেয়াৰ মানে মানুহক কেনেদৰে ভাল কৰিব পাৰি কেনেদৰে ডেভেলপ কৰিব পাৰি গ্ৰ'থ কৰিব পাৰি একৰ্ডিং টু হিম ইকনমিক্স ইজ দ্য ষ্টাডি অফ মেনকাইণ্ড
in the ordinary business of life. Okay, so tell mote manuhe nijor life to he resource khini kenedore use korbo aru he lor kenedore behave korbo tar upor study kora to hoy no. It studies that part of individual and social action which is most closely related with the attainment and with the use of material requirement of well-being. So, yet he quite said term definition to note economics se hekini bostu bikhoye basically study kore ba hekini bostu bikhoye study kora to closely economics hoy the material hekini wealth hose hekini manuhor welfare kene ka anibo pare tar upor study kore hol thus it is a one size study of wealth as in the other more important side a part of the study of man তেনেদৰে এছ ডি টু আছে মাছৰ ডেফিনেশ্যন হয় সেই ডেফিনেশ্যনটোৱে এটা পাৰ্টত ৱেলফেয়াৰ বিষয়ে ষ্টাডি কৰে আৰু বেলেগ এটা পাৰ্টত সেই ৱেলফেয়াৰখিনি ইউজ কৰি মানুহৰ ৱেলফেয়াৰ কেনেকৈ আনিব পাৰি তাৰ ওপৰত ষ্টাডি হ'ল তো তোমালোকে আজি চাই ল'বা আজি ভিডিঅ'টোত কিমানখিনি তো আজি কি পঢ়ালোঁ হোৱাট ইজ ইকনমিক্স অ' চৰি হোৱাট ইজ ইকনমিক্সৰ মই ডেফিনেশ্যন দিব থাকিল নেক্সট ক্লাছত দিবি নেক্সট এডাম স্মিথৰ ডেফিনেশ্যন আৰু আছে মাছৰ ডেফিনেশ্যন হ'ল তো এতিয়ালৈকে এক্সামত এনেকৈ ইমান লিখিবলৈ অহা নাই হা তো আইডৰ এডাম স্মিথ আহিব পাৰে নহ'লে এটা লাষ্ট ডেফিনেশ্যন আছে লিয়ন ৰবিনছৰ সেইটো লিখিবলৈ আহে হ'লে তোমালোকে চাই থবা তো মই বাকীখিনি নেক্সট ক্লাছত কণ্টিনিউ কৰিম তাৰ পাছৰ পৰা চাই পঢ়াই দিম ঠিক আছে অ'কে তো আজিলৈ বাই বাই থেংক ইউ